মই এটো ফুল বনাৰ ৰেচিপি কবলৈ ওলাইছিল তেতিয়া আপোনালোক লগত কথা পাতি আছিল আৰু খিৰকি মৰা দেৰি হল হেকানে ম খুমাই গল গুটে এতিয়া ম ম মা ধুপ লগাব লগা হৈছে Hey guys, welcome back to my channel Gitu's Vlog. Swagatam janaisu mor channel or Aniti Vlog ole. Okay, so bahut dinor mor ako daily vlog shoot korisu. Mane majote shoot korisilo, taisot ako mane shoot kora hua nasile. Aru ya nail color logaisu. Porapokkho nolagao nail color nasa je mor, kintu ebar ki mon gol jano color tu mom lagile ekane logalu. Okay, so hetu hobo baru. To aji vlog tu hobolai goi ase full mane dintu moi ki koru ki nokoru aru gute ঘৰুৱা ব্লগ হবলৈ গৈ আছে মানে আজি ঘৰৰ কাম কিছুমান কৰিম এনেও কৰো বাৰু নকৰা নহয় আজি ভিডিও কৰিছো এটো কাৰণে কৰিম এটো নহয় ভাবিছো আজি মোৰ নিজৰ গড্ৰেছটো ঠিক কৰো তাৰ পিছত আমাৰ শোকেছটো অলপমান খামুৰা খামুৰি কৰো সাফা তাফা কৰো তাৰ পিছত আৰু চাও কি কি কাম উলাই মানে সম্পূৰ্ণ আজি ব্লগটো হবলৈ গৈ আছে ঘৰুৱা ব্লগ আৰু চাইৰক আপোনালোকৰ দিনটো কি কি কৰো নকৰো মানে প্ৰপাৰলি গুটেখিনি দেখুৱাব নোৱাৰিম ইমান ডিটেইলত তথাপিও যিমানখিনি পাৰো মই দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ সকলো সময়তে মোবাইলটো এনেকৈ লৈ ভিডিঅ' শ্বুট কৰাটো সম্ভৱ নহয় যিহেতু আৰু সময়ো বহুত লাগে দিয়কচোন মানে ভিডিঅ' কৰি কৰি কাম কৰিবলৈ এতিয়া বাজিছে 9টা আজি 7টা বাজে উঠিলোঁ উঠি কেনে মই ঘৰ দুৱাৰ সাৰিলোঁ অলপমান বিছনা ঠিক কৰিলোঁ তাৰপিছত চাহ খালোঁ এতিয়া অলপমান ৱাৰ্ড্ৰবটো আমাৰ ঠিক কৰোগৈ কাপোৰ কানিবোৰ বহুত বেয়া হৈ আছে তো সেইখিনি অকণমান সামৰি লওঁগৈ তো ব্লগ দেনতে অ'কে চ' মই কাপোৰখিনি সামৰাৰ আগতে মই তলত এনেধৰণে পেপাৰ পাৰি ল'বলৈ ভাল পাওঁ সেইকাৰণে মই পেপাৰ পাৰি লৈছোঁ আৰু তাৰ ওপৰত এতিয়া মই কাপোৰখিনি ধুনীয়াকৈ সামৰি সামৰি থৈ গৈছোঁ আৰু এনেদৰে আপোনালোকেও কৰিব পাৰে যদি বিচাৰে আৰু এতিয়া মই এফালৰ পৰা ধুনীয়াকৈ সজাই সজাই থৈ গৈছোঁ কাপোৰখিনি তো মোৰ কাপোৰখিনি সজোৱা হৈ গ'ল এইটো চাইডে থৈছোঁ মোৰ মাৰ অকণমান নতুন পুৰণা এনেকৈ কাপোৰ চাদৰ মেখেলা এনেকৈ আৰু এইটো চাইডে থৈছোঁ প্ৰায় মোৰেই কাপোৰ আছে এইখিনিত আৰু দহিখিনি উলিয়াই থৈ দিছোঁ ভাল লাগে কাৰণে তাৰপিছত এইটো চাইডে আছে প্ৰথমতে তিনিখন শাৰী আছে তাৰ তলৰফালে আছে অলপমান চাদৰ মেখেলা মাৰে হয় আৰু তাৰ লেফ্ট চাইডে আছে মাৰ অলপমান কুৰ্তি আৰু ওপৰত আছে গামোচা কেইখনমান আৰু ওপৰত আছে মোৰ টেডিটো তো এইখিনি হৈছে কাপোৰখিনি আৰু তলৰ ফালে আছে এনেই অলপমান বেলেগ কিবা কাপোৰ কাৰণে অলপমান চুৱেটাৰ আছে আৰু এইফালে আছে মোৰ ইমজি গাৰুটো আৰু ওপৰৰ ফালে মই থৈছোঁ লেফ্ট চাইডে ওপৰৰ ফালে থৈছোঁ মই মোৰ ব্লাউজখিনি আগতে দেখুৱাইছোঁ এবাৰ তথাপিও এতিয়া দেখুৱাই দিছোঁ আৰু এবাৰ তাৰপিছত লেফ্ট চাইডে তলত থৈছোঁ মই এনেই অকণমান পুৰণা মোৰ কাপোৰ কানি কিছুমান চুৱেটাৰ টুৱেটাৰ এনেকৈ আছে তাৰপিছত তাৰ ইফালে থৈছোঁ মই জেকেট দুটামান ফ্ৰক আছে তাৰপিছত ওপৰত এইখিনি চব টপ আছে টপখিনি ওপৰত আছে এইটো ফ্ৰক আৰু তাৰ লেফ্ট চাইডে থৈছোঁ মই দুটামান কুৰ্তি তাৰপিছত ওপৰৰ ফালে চব টি শ্বাৰ্ট আছে আৰু তাৰ লেফ্টত আছে গোটেইবোৰ জিন্ছ তো এইখিনি হৈছে মোৰ জিন্ছখিনি তো এইটোৱে হৈছে মোৰ ৱাৰ্ড্ৰবটো এনেধৰণে মই সামৰি কিনে থৈ দিওঁ আপোনালোকেও যদি বিচাৰে এনেধৰণে ধুনীয়াকৈ সামৰি কৰি থ'ব পাৰে আৰু আজি বনালোঁ মই পানী পিঠা কিন্তু আজি পানী পিঠাটো অলপমান বেলেগ ষ্টাইলত বনালোঁ মানে আজি তেলত ফ্ৰাই কৰি কিনে বনাইছোঁ তো মই পানী পিঠাটো বনাই ল'লোঁ তাৰপিছত এনেকৈ তেলত অলপমান ফ্ৰাই কৰি লৈছোঁ অলপমান ক্ৰিস্পি লাগিছে খাবলৈ আৰু এনেধৰণে তেলত বনাই খাই বহুতেই বেছি ধুনীয়া লাগিলে চ' গাইজ ইটছ ডান মানে নাজানো কেনেকুৱা হৈছে মই এনেকৈয়ে খাওঁ মানে তেলত ভাজি কেনে এতিয়া মাহঁতক দিওঁগৈ তাৰপিছত মাহঁতক সোধোঁ কেনেকুৱা হৈছে সেই গাইজ চ' মোৰ ৱাৰ্ড্ৰবটো ঠিক কৰি হ'ল আৰু দেখুৱালোঁ ক'ত কেনেকৈ থৈছোঁ সামৰি কেনে বস্তুখিনি এতিয়া ঠিক কৰিব লাগিব শ্ব'কেছটো আৰু সেইটো বহুত বেছি লেতেৰা হৈ আছে তো সেইটো ঠিক কৰোঁতে চাগে অলপমান টাইম লাগিব তো ফাৰ্ষ্টতে সেইটো ঠিক কৰি লওঁ তাৰপিছত চাওঁ কি কৰোঁ চ' প্ৰথমতে মই এনেকৈ বস্তা এখন পাৰি লৈছোঁ আৰু গোটেই বস্তুখিনি তাতে উলিয়াই লৈছোঁ আৰু এফালৰ পৰা গোটেইখিনি চাফা কৰি কৰি গৈ আছোঁ আৰু তলৰ যিখিনি জেগা আছে সেইখিনি মই ধুনীয়াকৈ কাপোৰ এখন দি মচি লৈছোঁ আৰু বালিখিনি উলিয়াই লৈছোঁ এতিয়া মই সেই গড্ৰেজত যেনেকৈ মই পেপাৰ এখন পাৰি লৈছিলোঁ ঠিক তেনেদৰে ইয়াতো মই পেপাৰ এখন পাৰি লৈছোঁ এনেধৰণে আৰু ইয়াৰ ওপৰতে মই বস্তুখিনি এতিয়া থৈ যাম তো প্ৰথমতে বস্তুখিনি মই মুচি লৈছোঁ আৰু এইটো পুতলাটো বহুত সৰুতে মোৰ পাপাই গিফ্টত দিছিলে আগতে ইয়াৰ লগতে খেলি থাকোঁ আৰু ইয়াৰ কাৰণে মই এটা টুপিও বনাই দিছিলোঁ এইটো কিন্তু মাথাটোতকৈ টুপিটো বেছি ডাঙৰ বাৰু তো এইটো মই এনেকৈ সজাই থৈ দিছোঁ আৰু এইটো শ্ব' পিচটো আনিছিলে পাপাই মোৰ কাৰণে চিমলাৰ পৰা আনিছিলে চাগে আৰু এইটো বহুত বেছি ভাল লাগে দেখা শ্ব' পিচটো এইটো চাওকচোন বহুত ধুনীয়া লাগে এইটো হে
Hey guys, so ahi bolo kamkini kori aro bhatu khai lolo bahut bhuk lagi asile hebabe bhat kerao khai lolo mane video kora na hol etia eni asu eku kora nai aro bhat pani khua 1 ghonta mane hoi gol olomar rest lolo bhagor lagi asil babe etia sau ki koru teneke eku koribo lagia nai aro olopan gerege awasta ahi ase fan khonor pura fan khon kiba beya hoise mattu ahi thaka hoise to mind no koribo. Hey guys, I'm back. Mane moi khui asilu. Tetia mane video tu adhura kori kene taisot gat oloman beya lagile to oloman khui lolu. Khui uthilu oloman ago 5:30 man bajat khui uthilu. Tar bisot ga pa dhui ahisu etia 6ta baje baje hoise tothapi pohor hoye ase moi ko lighter byabohar kore natural light pai asu. To etia bajise 6ta aru oloman bisot guhai saki dibole hobo aru moi ga pa dhui loisu eta moi aji guhai saki dim. Tar piso bostu ta dekha boli habisu ei je mur pisphale ase dekhi jene phulor mane tap tu tap no actually etu bottle eta asile bottlet mo ule di eneke round kori kori etu dhuniya ke mo hojai disu to kenoka lagise ebar janabo aru simple way dhuniya ke apnaloke eneke decor koribo pare bostu bila to etu aru main kotha tu hoise eya jun keta phul dekhi jene eketa eya phul to eketa phul mo banaisu নিজে বনাইছিল তো এই ফুলকেটা কমসে কম মই বনুয়া আজি 5 বছৰ মানে হল তো তেতিয়া পৰা এনেকে আছে যেহেতু কাপুৰে দি বনাইছিল তো এয়া ফুল তো মই এনেকা এনে ধৰণৰ গ্রিন কালৰ টেপ লগামলে ভাবিছিল বাট মই পাহৰিয়ে গলোকে তো বহুত দিন লগোৱাই নাই একচুয়ালি এটো ফুল বনুয়া কাপোৰটো কি কাপোৰ হয় আপোনালোকে যদি জানে কবছ মইটো এক মখমল কাপোৰ বুলি কওঁ তো আপোনালোকে যদি জানে এই ফুল বনুয়া কাপোৰটো নাম তেনে হলে মোক কমেন্টত জনায়ে দিবছন আৰু যদি লাগে এটো ফুল বনুয়াৰ মানে কেনেকে বনায় তো মই এটো ফুল বনুৱাৰ ৰেচিপি কবলৈ ওলাইছিল তো মানে আপোনালোকে যদি বিচাৰে এটো ফুল কেনেকে বনায় জানিব বিচাৰে তেনে হলে মোক কমেন্ট কৰি জনাব মই আপোনালোকক দেখুৱাম আৰু এবোৰ লেটাৰ হৈ আছে ইমান মাইন্ড নকৰিব তো ইয়া ফুল একচুয়ালি কেবাটাও ডিজাইনত বনাব পাৰি একেটা ফুল ya kebatau aja, ya. Jadi ekra jadi green color logai dibo parah hoy tape tuh titiya bahal lagi loh. Aru green coloru koi dibo pari, itu mah green coloru koi disu. Aru ya sulit hoy disilu, sulit te titiya setia, lumayan belek belek lagi sih saya mau dekat. So ya asile. Aru ada apa sih? Ya. Ekra kau mau koru koru hoy? Ya. এটা অলমান কৰু কৰু হয় এটো বেছি মম লাগে মই এটো কিউট লাগে আৰু এটো আছে হোৱাইট কালৰত এইয়া একচুয়ালি এটা কথা জানে মোৰ মতে কৈছো আৰু আপোনালোকে যদি মানে জিমানে দামি দামি বস্তু বিলাক কিনি নানো খজুৱাৰ বস্তু কিন্তু কোনোবা এটা বস্তু যে আপুনি নিজে বনাই বেলে এনেকে সজাই থৈ দিয়ে ন তাৰ মানে মূল্যটো বেছি হয় মানে বহুত বেছি ভাল লাগে আপোনালোকে বুজি পাইছা চাগে তো মই এটো এনেকে সজাই থৈ দিছো তো আৰু এটা বস্তু আছে এটো মমেদি বনাইছিল এটো ভিডিও মই অলৰেডি শেয়ার কৰি থৈ দিছো তো এটো কেনেকুৱা লাগিছে এবাৰ জনাব আৰু ইয়াৰ মানে এটো মই কেনেকে বনাইছো এই ফুলটো মই মোৰ সেকেন্ড চেনেলটো দিছো মই ডেসক্রিপশনত লিংকটো দি দিম তো আপোনালোকে গলে এবাৰ ভিজিট কৰিব পাৰিব এটো চাওকচোন এখিনিতে দুটা ফুল আছিল মানে সব মমেদি বনোৱা অলপমান হাত লাগিলে ভাঙি যায়গে তো ইয়াত দুটা আছিল বাট হাত লাগি পেলে ভাঙি গলগে তবে ভাল লাগে দেখিব লাগিব এটা সাফ তো এটো মই ইয়াতে সজাই থৈ দিছো আৰু ইয়া বস্তু বিলাক বনালে ন বিহেকে মমে দিব না বস্তু বিলাক অলমান ভালকে ৰাখিব লাগে কাৰণ অলমান যদি হাত সাত লাগি যায়গে ন অলপতে ভাঙি যায়গে তো আপোনালোকে যদি বনায় এটো ফুল তেনে হলে অলমান কেয়ার কৰিব মানে সাব অলমান ভাল জায়গা থৈ দিব যাতে হাত সাত লাগি ভাঙি না যায় দিঘল যেতিয়া সরাই মাটি আছে এতিয়া দিন দিঘল যেতিয়া তো অলপমান এন্ধারক তারপর গোহাই সাকিটো দিম তার আগতে এতিয়া মই ঘরটো খারি লও ঘরটো খারি অলপমান পানি সানি ছটিয়াই কেনে তারপর গোহাই সাকিটো দিম আৰু সো গাইজ আৰু এটা কথা মই যে অলপমান আগত দেখুৱাইছিল পানি পিঠা বনোৱা আৰু মই যেনেকে মানে মিঠাত লত ফ্রাই কৰি কেনে খাইছিল তো আপোনালোকে এবাৰ ট্রাই কৰি চাওকচোন বহুত বেছি ভাল লাগে খাই অলপমান মানে বেছিকে ফ্রাই কৰিব অলপমান মানে ক্রিস্পি টাইপ লাগিব পাপৰ টাইপ তো এটো নতুন মানে কিবা এটা মানে টেস্ট পাবো আপোনালোকে যদি তেনেকে খোৱা নাই তেনে হলে খাই চাবছোন এবাৰ একচুয়ালি ময়ো তেনেকেই খাই ভাল পাওঁ সেইকাৰণে ভাবিলো আপোনালোককো জনায়ে দিও যদি আপোনালোকে খাব বিচাৰে তেন খাব পাৰে আৰু যদি ট্ৰাই কৰে তেনে হলে মোক এবাৰ কমেন্টত জনাবছোন কেনে ভাল লাগে খাই আছে ঘৰটো খাই লও কথা কৈ আছে তেতিয়াৰ পৰা
ঘৰটো খাই লওঁ খিৰিকি চিৰিকি এইবিলাক সব বন্ধ কৰি লওঁ নহ'লে মহ সোমাব তাৰপিছত চাওঁ কি কৰোঁ যিহেতু ভিডিঅ'টো বেছি দীঘলো কৰিব নোৱাৰি এতিয়ালৈকে আপোনালোকে চাই আছে সেইটোৱে বহুত আৰু এতিয়ালৈকে যোনে যোনে ভিডিঅ'টো চাই আছে লাইক এটা কৰি দিব কমেণ্ট এটা দি দিব আৰু চেনেলটো যদি কোনোবাই নতুনে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই নেক্সট ভিডিঅ' দি থাকিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়গৈ ভিডিঅ'টো এণ্ড হোৱা নাই এতিয়া মই যাওঁ কামখিনি কৰি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ বাই বাই তেতিয়া আপোনালোকৰ লগত কথা পাতি আছিলোঁ আৰু খিৰিকি মৰা দেৰি হ'ল সেইকাৰণে মহ সোমাই গ'ল গোটেই এতিয়া মই মহ মাৰা ধূপ লগাব লগা হৈছে এই এতিয়া ভাত বনোৱা যোজা কৰি আছোঁ মাৰ লগত আজি পাপাই আনিছে মাংস সেইকাৰণে মায়ে মই আলু আদা নহৰু এয়া কাটি আছোঁ আৰু অলপ পিছত ভাত খাম তো ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ বুলি ভাবিছোঁ চ' গাইজ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট এটা দি দিব আৰু লগতে পাৰিলে শ্বেয়াৰো কৰি দিব আৰু যদি কোনোবাই নতুনে মোৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই নেক্সট ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়গৈ আজিলৈ তেন্তে আহিছোঁ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে টিল দেন টাটা বাই বাই ষ্টে হোম ষ্টে চেফ ঘৰতে থাকিব সুৰক্ষিত থাকিব আৰু লগ পাই আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে বহুত জল্দি জল্দি বাই বাই। Bye.